পাঁচ বছর 33,000 গান বই গেছো, আপনি ফ্যান্টা খাটি নেবো আপনার নেয়ারে পয়সা বলবো কি বলে ভাবি যাবো পয়সা না লাগে। আচ্ছা পাঁচ বছর 33,000 গান বই গেছো আপনি কোয়া নাই কেশব গগৈ এইফালে চক মাংস রেডি টেষ্টি হৈছে তুমি বনাওঁতে আৰু ভাল হৈছে মাটি দালি কাঠালু মাছ ধুনীয়াকৈ জলকীয়া নিমখ এফালে চিকেন এফালে বেগনা ফ্ৰাই হাঁহ মাংস সৰু আলু মাঘ বিহুৰ বহুত বহুত অলেখ অযুত শুভকামনা জ্ঞাপন কৰিলোঁ মোৰ ফালৰ পৰা এফালে মামা এজন আছে মামা হয় দেই আৰু মামাৰ ঘৰত আহিছোঁ এফালে আইতাও আছে মোৰ লগত এফালে আইতা আইতা হয় আৰু আজি মাঘ বিহু চবে ভালকৈ উদযাপন কৰিব কৈ দিয়ক সকলোৱে ভালকৈ মাঘ বিহুটো উদযাপন কৰোঁ দেই তাকে আশা কৰিলোঁ সকলোৱে আৰু বতৰটো যেন ভালে কুশলে যাওক সেয়ে কামনা কৰিলোঁ কামনা কৰিলোঁ আৰু আমাৰ আইতা একদম বৰ মৰমৰ আইতা দেই আৰু এটা কথা আপোনালোকক মই জনাবলৈ মই বহুত বহুত বেছি সুখী হৈছোঁ আপোনালোকে মোক যোৱা বছৰটো যিমান মৰম চেনেহ দিছিলে এই বছৰটো বহুত বেছি মৰম চেনেহ দিব বুলি মই বহুত বেছি আশা আৰু আশাবাদী সদায় হৈ থাকিম আৰু আজি এতিয়া মই বনাবলৈ স্পেচিয়েলি গৈ আছোঁ বনাম মাংস চৌকা তৈ লোৱা হৈছে এফালে খৰি আছে পিঁয়াজ আদা নহৰু কিবা কিবি আছে এইবিলাক গোটেই কাটি মেলি ধুনীয়াকৈ হাঁহ মাংস লৈ আনিছোঁ ইয়াত জুই জ্বলাম জুই জ্বলাই মেলি ধুনীয়াকৈ বনাম একদম খাতাৰনাক খানা হ'ব আজি নমস্কাৰ বন্ধুসকল মই ধৰ্মকে সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ যেতিয়া যেতিয়া নতুন ভিডিঅ'লৈ আৰু মাঘ বিহুৰ স্পেচিয়েল ভিডিঅ' হয় আৰু এইফালেও একদম দেখি জানা একদম পুৰা কেমেৰা চেমেৰা ৰেডি দেই দেখি একদম পুৰা লগাই মেলি এফালে মামাই বেলেগ ভিডিঅ' বনাইছে মানে এইটো আল্টিমেট ভিডিঅ' মামাৰ চেনেলৰ লিংক মই দিম ডেছক্ৰিপশ্যনত চাব আপোনালোকে জুই পুৰা জ্বলাই মেলি ৰেডি ধমধমাই হৈ গ'ল আৰু এইফালে আমি লৈ আহিছোঁ ইয়াত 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 আছে মানে এইবিলাক মচলা চচলা ঢেৰ আছে মই অকল হালধিহে ল'ম ইয়াৰ পৰা এইবোৰ ঢেৰ কিবি আছে এইবিলাক একো নালাগে মোক এইফালে একদম মানে আল্টিমেটকৈ এফালে মামা পুৰা ৰেডি দেই মামাই পুৰা শ্বৰ্ট লৈ আছে মানে তামাম শ্বৰ্ট লৈ আছে পুৰা তেল দি দিম এতিয়া এনেকৈ মজা চাই পুৰা তেল দি দিলোঁ ধুনীয়াকৈ বেছি তেল নালাগে যিহেতু হাঁহ মাংস হয় পুৰা গৰম হৈ আছে মানে একদম পুৰা যেতিয়া নিজে বনাই খাই তেতিয়া গম পাব আপোনালোকে এনেই খাবলৈ গ'লে গম নাপায় মজা এতিয়া ইয়াত মাংসটো ঢালি দিব লাগে মাংসটো মই ঢালি আছোঁ খাই থাকক এই পৰিয়ে থাকিলে নহয় সেইডোখৰ যাব আপুনি যাব এইডোখৰ মানে জুইত দিছোঁ দেই এনেকৈ দি দিব লাগে আৰু যিহেতু আমি কেইবেগত ধুনীয়াকৈ চফাকৈ আনিছোঁ তো এনেকৈ উভতাই দিব লাগে এতিয়া অকণমান লৰাই দিম কেইবেশত আদা নহৰু জাল দি দিছোঁ এইটো মামাৰ কেমেৰা মামাই পুৰা ষ্টেণ্ড লগাই তামাম কৰি আছে মানে আপোনালোকে গৈ পেলাই প্লিজ মামাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই সকলোৱে গৈ পেলাই তো এইফালে চাওক মাংস ৰেডি ৱা এইফালে হাঁহ মাংস পুৰা ধুনীয়াকৈ ৰেডি নমস্কাৰ বন্ধুসকল মই সমগ্ৰ অন্য যাত্ৰা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এইটো মই কেশৱ গগৈ অল অসম হিট চাইকিং কৰি অহা যিজন মেইন মানুহ 11 নম্বৰ বাছে দি গোটেই পৃথিৱীখন ঘূৰি দিলে অসমৰ পৃথিৱীখন বেলেগ নহয় গোটেই অসমৰ পৃথিৱীখন ঘূৰি দিলে 11 নম্বৰ বাছে 11 নম্বৰ বাছ মানে কি গম পায় দুটা ভৰি সেইটোৱে কয় 11 নম্বৰ বাছ 5 বছৰ 33,000 গান মই গাইছোঁ আপুনি ফেণ্টা খাটি নহ'ব আপোনাৰ কি বুলি ভাবি যাব পয়সা নালাগে পাঁচ বছর 33,000 গান বই গাইছো আপনি কোয়া নাই কেশব গগৈ তো ফাইনালি বন্ধুসকল মই আহি পালোঁ কেশৱৰ ঘৰত এফালে জুই ঘূৰা তামাম জুই জ্বলি আছে এফালে স্পীকাৰ এটা দি দিছে পুৰা কথা ক'বলৈ এফালে মাইক্ৰফোন লৈ লৈছোঁ এফালে গাহৰি মাংস পুৰা একদম ৰেডি আৰু এইফালে এখিনি ষ্টিকত পুৰি আছে এফালে জুই ধম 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 জ্বলি আছে কেশৱ গগৈ বৰ্তমান গান গাইছে কেশৱ গগৈ দেখাইছোঁ এই কেশৱ গগৈ যিহেতু এতিয়া আমাৰ সকলোৰে প্ৰিয় জুবিন দা আৰু পাপন দা তো দুয়োটাই প্ৰিয় সকলোৰে প্ৰিয় তুমি কাৰ গান গাবা মই এতিয়া মোৰ জুবিন দাৰ গীতো মোৰ প্ৰিয় আৰু পাপন দাৰ গীত গাবা কাৰ গান মই এতিয়া পাপন দাৰ গীত এটা গাইছো কেনেকে পাপন দাৰ গীতটো মানে মনত আছে মোৰ আৰম্ভ কৰিছো বঢ়িয়া কিবা ভুল ভ্ৰান্তি হ'লে মাফ কৰি দিব দেই
ওকে রেডি ওয়ান টু থ্রি গো অ নহয় গো অ না আরে অ ওকে ওকে গো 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 ও তুই ওই পায় মুগ ওই পায় মাঝতে বহুত দিন হয় হুয়া হলে ওই উড়ি গলু হেতে হুয়া হলে ও দুহাতে দুপাকি লই মন ধরি গোতে কানে যাব দুয়ার দেনি বেগনা পাতে মন চিলি কোতে কান্দে যাব দুয়ার খিলি খিলি বেগনা পাত ও কেতে কি সহে কেতে কুকুতা কেতে কুকুতা লই মনার পানে পাহৰি থাকিলো ও হেলা বিয়নি ও কি খাই মইলে কি খাই মইলে বিয়ন ৰহি তো নাই যে ও কেশৱ ঘৰৰ মেজি কি মেজি ধুনীয়াকৈ কি মজাকে বনাইছে নহয় ফাইনেলি খানা ৰেডি আৰু এতিয়া খানা খাবলৈ গৈ আছোঁ এফালে মামাই পুৰা ধুনীয়াকৈ খানা লৈ আছে আৰু এইফালে আমাৰ ছাৰ খানা লৈ আছে ধুনীয়াকৈ এইফালে আইতা শুভেচ্ছা থাকিলে বঢ়িয়া আৰু এইফালে একদম ধুনীয়াকৈ মামাই লৈছে একদম পুৰা গৰম গৰম ভাত এইখিনি মাটি দালি কাঠ আলু কিবা কিবি মাটিদালি মই দিব লাগিব নি নালাগে এইফালে কিবা দালি ধুনীয়াকৈ দালি আৰু এইটো মাছৰ কিবা আঞ্জা বনাইছে ধুনীয়াকৈ মাছ মাছ আৰু কিবা কিবি দিয়া আছে মাছ ফুলকবি ওলকবি কি কি দিয়ে কিবা দিয়া আছে আৰু এইফালে আলু ফ্ৰাই ধুনীয়াকৈ এইফালে হ'ল এইটো মই উঠনি বনোৱা হাঁহ মাংস আৰু এইটো চিকেন ফ্ৰাই এইটো আপুনি বনাইছে এইটো ময়ে বনাইছোঁ মানে ময়ে বনাইছোঁ এইফালে ডিম বইল ডিম এইফালে বেঙেনা ফ্ৰাই এইফালে মাছৰ কিবা এটা দাই এইটো কি হয় এইটো মাছেই ধুনীয়াকৈ বনাইছে অ' আৰু এইফালে কিবা এটা কিবা আছে চাটনি আৰু এইফালে পুৰা নেমু জলকীয়া ধুনীয়া মামা কি কি লৈছে কৈ দিয়ক মই আৰু মাটি বঢ়িয়া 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 একদম আল্টিমেট তামাম মানে ধামাকা খানা হৈ আছে মানে ঘৰৰ ভিতৰতে মানে আমি বাহিৰত যোৱা ঠাণ্ডা বহুত বেছি পৰিছে গতিকে ভিতৰতে খানা হৈছে কিন্তু ধামাকা খানা হৈছে মানে আজি মই এতিয়ালৈকে লোৱা নাই ল'ম মই কি কি লৈছোঁ দেখাই থওঁ আপোনালোক চাই থওক ভিডিঅ'টো চাই থওক গম পাব কি কি খাম আজি আজি পূৰা খাম পূৰা তামাম খাম মানে আজি খাই কেনেকুৱা লাগিছে ইমান টেষ্টি হৈছে টেষ্টি হৈছে তুমি বনোৱাটো আৰু ভাল হৈছে মোৰ বনোৱাটো ভাল দিছে একদম চাই ধুনীয়াকৈ লৈছে বঢ়িয়া চিকেন নহয় মই মই বনাইছিলোঁ আপোনাৰ এইটো হাঁহৰ মাংস বঢ়িয়া বাইদেউ কেনেকুৱা হাঁহ মাংস খাই কৈ দিয়ক কৈ দিয়ক হাঁহ নলৈ বাইদেউ মই বনোৱা হাঁহে নাই লোৱা আইতা খালে হাঁহ ভাল আছে বঢ়িয়া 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 এইফালে চাওক মই লৈছোঁ মাটি দালি কাঠ আলু মাছ ধুনীয়াকৈ জলকীয়া নিমখ এইফালে চিকেন এইফালে বেঙেনা ফ্ৰাই হাঁহ মাংস সৰু আলু তামাম খানা মানে সাংঘাটিক ভেলাঘৰত খানা খোৱা নাই ঘৰৰ ভিতৰত খাইছোঁ যিহেতু বহুত ঠাণ্ডা হয় কিন্তু আল্টিমেট খানা তামাম খাই নেদেখা নহ'লে আপোনালোকৰ লোভাব আনিব বন্ধ হ'ল কি হ'ল ৰাতিপুৱা মানে বৰষুণ পূৰা ধুনীয়াকৈ আহি গ'ল আমাৰ ইয়াত বৰষুণটো বেছিকৈ আহি যোৱাৰ কাৰণে মানে কি হ'ল মেজি জ্বলোৱা চলোৱা আপোনালোকৰ দেখুৱা নহ'লে তো কালি ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যদি নতুনকৈ কোনোবা আছে প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো এটা নতুন ভিডিঅ'তে পুনৰ লগ পাম টাটা বাই বাই